নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ভাৰতীয় তেল নিগমত খালী হোৱা প্ৰায় 1700 এপ্ৰেণ্টিছৰ পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব সেই সম্পৰ্কে আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ পৰা। ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেডত খালী হৈছে 1720টা ট্ৰেড এপ্ৰেণ্টিছৰ পদ। এই পদসমূহ কি আপোনালোকে চাওক। ট্ৰেড এপ্ৰেণ্টিছ এটেণ্ডেণ্ট অপাৰেটৰ কেমিকেল প্লেণ্ট, ইয়াৰ আছে 421টা আৰু ডিচিপ্লিন কেমিকেল। ট্ৰেড এপ্ৰেণ্টিছ ফিটাৰৰ মেকানিকেলৰ পদ আছে 189টা আৰু ট্ৰেড এপ্ৰেণ্টিছ বইলাৰ মেকানিকেলৰ পদ আছে 59টা। টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন কেমিকেল পদ আছে 345টা আৰু টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন মেকানিকেল পদ আছে 169টা। টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন ইলেক্ট্ৰিকেল পদ আছে 244টা। এপ্ৰেণ্টিছ ডিচিপ্লিন ইনষ্ট্ৰুমেণ্টেশ্যনৰ পদ আছে 93টা। এপ্ৰেণ্টিছ ছেক্ৰেটৰিয়েল এছিষ্টেণ্টৰ পদ আছে 79টা। ট্ৰেড এপ্ৰেণ্টিছ একাউণ্টেণ্টৰ পদ আছে 39টা আৰু ট্ৰেড এপ্ৰেণ্টিছ ডাটা এণ্ট্ৰি অপাৰেটৰ পদ আছে 49টা। ট্ৰেড এপ্ৰেণ্টিছ ডাটা এণ্ট্ৰি অপাৰেটৰৰ স্কিল চাৰ্টিফিকেট হোল্ডাৰৰ পদ আছে 33টা। টোটেল ভেকেঞ্চি হ'ল 1720টা। এই পদসমূহৰ বাবে যদি আবেদন কৰে তেতিয়াহ'লে বয়স 18ৰ পৰা 24 বছৰৰ ভিতৰত হ'ব লাগিব। ট্ৰেড এপ্ৰেণ্টিছ এটেণ্ডেণ্ট অপাৰেটৰৰ যিবোৰ পদ আছে সেই পদবোৰৰ বাবে BSc পাছ হ'ব লাগিব, মেথমেটিক্স, ফিজিক্স, কেমেষ্ট্ৰি আৰু ইণ্ডাষ্ট্ৰিয়েল কেমেষ্ট্ৰিত। ট্ৰেড এপ্ৰেণ্টিছ ফিটাৰৰ বাবে মেট্ৰিক পাছে আবেদন কৰিব পাৰিব, কিন্তু ITI ফিটাৰ ট্ৰেডৰ 2 বছৰীয়া চাৰ্টিফিকেট থাকিব লাগিব। ট্ৰেড এপ্ৰেণ্টিছ বইলাৰৰ বাবে 3 বছৰীয়া BSc হ'ব লাগিব আৰু মেথছ, ফিজিক্স, কেমেষ্ট্ৰি আৰু ইণ্ডাষ্ট্ৰিয়েল কেমেষ্ট্ৰিত BSc হ'ব লাগিব। নেক্সট টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন কেমিকেলৰ বাবে ডিপ্ল'মা ইন কেমিকেল ইঞ্জিনিয়াৰিং, পেট্ৰ'কেমিকেল ইঞ্জিনিয়াৰিং, কেমিকেল টেকন'লজি, ৰিফাইনেৰী এণ্ড পেট্ৰ'কেমিকেল ইঞ্জিনিয়াৰিঙৰ ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব। টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন মেকানিকেলৰ বাবে 3 years ডিপ্ল'মা লাগিব মেকানিকেল ইঞ্জিনিয়াৰিঙৰ। আৰু টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন ইলেক্ট্ৰিকেলৰ বাবে 3 বছৰীয়া ডিপ্ল'মা লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিং। ট্ৰেড এপ্ৰেণ্টিছ ডিচিপ্লিন ইনষ্ট্ৰুমেণ্টেশ্যনৰ বাবে 3 বছৰীয়া ডিপ্ল'মা লাগিব ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং, ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড ইলেক্ট্ৰনিক্স, ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড কণ্ট্ৰল ইঞ্জিনিয়াৰিং, এপ্লাইড ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিঙৰ। ছেক্ৰেটৰিয়েল এছিষ্টেণ্টৰ বাবে 3 বছৰীয়া BA, BSc, BCom থাকিলে আবেদন কৰিব পাৰিব। আৰু ডাটা এণ্ট্ৰি অপাৰেটৰৰ বাবে স্কিল চাৰ্টিফিকেট হোল্ডাৰ্ছসকলে আবেদন কৰিব পাৰিব। এই পদসমূহৰ এপইণ্টমেণ্ট হ'ব 2 বছৰৰ বাবে। এই পদসমূহৰ বাবে আবেদন কৰিবৰ কাৰণে ইম্পৰ্টেণ্ট ডেটছখিনি হ'ল 21 তাৰিখৰ পৰা অনলাইন ষ্টাৰ্ট হৈছে আৰু 20/11/2023লৈকে লাষ্ট ডেট আছে। গতিকে যিসকলে এই পদবোৰৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে IOCLৰ যিটো ৱেবছাইটত গৈ অনলাইন কৰিব পাৰে আৰু ৱেবছাইটটো মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, তাত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।